সঁচাকৈ মই বহুত আনন্দিত আৰু বহুত পুলকিত হৈছোঁ, কাৰণ মই সৰুৰ পৰাই সকলো জাতি জনগোষ্ঠীৰ বিষয়ে অলপ চলপ মানে অধ্যয়ন কৰি আছিলোঁ আৰু মোক ঈশ্বৰে এইটো অনুগ্ৰহ কৰিলে যে মই তেওঁবিলাকৰ লগত এতিয়া এই 50 বছৰ বয়সত মানে ইণ্টাৰেকশ্যন কৰিবলৈ সুযোগ পাইছোঁ, তেওঁবিলাকক ওচৰৰ পৰাই দেখিছোঁ, তেওঁবিলাকৰ সংস্কৃতি ভাষাৰ সম্পৰ্কে কিছু হ'লেও মানে কথা বুজিব পাৰিছোঁ আৰু সেইকাৰণে মানে মই বহুত আনন্দিত, বহুত ভাল লাগিছে মোৰ। ঈশ্বৰৰ বাক্যৰে ৰাইজক কি বোলে আপুনি সম্ভাষণ জনাব? ঈশ্বৰৰ বাক্যৰে এইটোৱে কওঁ যে সৃষ্টিকৰ্তা ঈশ্বৰ এজনাই আৰু সেইজনা ঈশ্বৰে আমাক সকলোকে ভাল পায় আৰু সেইকাৰণে সেইজনা ঈশ্বৰে আমাক সদায় তেওঁৰ ওচৰত বিচাৰে, কাৰণে প্ৰভু যীশুখ্ৰীষ্টৰ আবিৰ্ভাৱ আৰু সেইজনা প্ৰভু যীশুখ্ৰীষ্টক আমি যেতিয়া জানিব পাৰোঁ তেতিয়া আমি প্ৰকৃতাৰ্থত জীৱনৰ অধিকাৰী হ'ব পাৰোঁ। যিহেতু আপুনি এইখন অধিৱেশনৰ এজন অধিবক্তা হিচাপে আছিলে, তেনেক্ষেত্ৰত আপুনি ধৰ্মপ্ৰাণসকলৰ ঈশ্বৰৰ বাক্য আপুনি প্ৰদান কৰিব কেনেকুৱা প্ৰদান কৰিলে? মই কওঁ ধৰ্মৰ কথা মই নকওঁ, কাৰণ ধৰ্ম সকলো ধৰ্মই ভাল আৰু আমাৰ ভাৰতবৰ্ষ এখন বিচিত্ৰ বিনন্দীয়া দেশ, ধৰ্মনিৰপেক্ষ দেশ, সকলো ধৰ্মই ভাল কথা শিকায়। কিন্তু প্ৰভু যীশুখ্ৰীষ্টৰ যি ইউনিকনেছ, যি বিশেষত্ব, সেইটো হৈছে তেওঁহে জীৱন দিয়ে আৰু সেই জীৱনৰ কথাহে মই এই ধৰ্মপ্ৰাণ ৰাইজ বা যি মানে আধ্যাত্মিক মানে মানৱ জাতি, আধ্যাত্মিক মানৱ জাতিক মই জীৱনৰ কথাহে ক'বলৈ ভাল পাওঁ, কাৰণ সেই জীৱন প্ৰভু যীশুখ্ৰীষ্টতহে আছে আৰু সেই প্ৰভু যীশুখ্ৰীষ্টৰ ওচৰলৈ অহা প্ৰত্যেকজন ব্যক্তিয়ে জাগতিকভাৱে কিমান তেওঁ ধন সম্পত্তি আছে সেইটো কথা নহয়, কিন্তু তেওঁ যে প্ৰচুৰ জীৱনৰ অধিকাৰী সঁচাকৈ হয় সেই কথা হ'লে খাটাং আৰু ধুৰুপ, আৰু সেইকাৰণে প্ৰভু যীশুৰ ওচৰলৈকে অহা প্ৰতিজন ব্যক্তি সেই জীৱনৰ অধিকাৰী হ'ব বুলি মই বিশ্বাস কৰোঁ। এইটো বহুত ডাঙৰ প্ৰশ্ন সুধিছে আৰু আটাইতকৈ মানে সুধিবলগা উত্তম প্ৰশ্ন আপোনাৰ পৰা। আজি যদিও ধৰ্ম আমাৰ সমাজত বহুত বিভিন্ন ধৰণৰ ধৰ্ম আমাৰ অসমত, আমাৰ ভাৰতবৰ্ষত আছে, কিন্তু যি পিতৃ মাতৃবিলাকে যি ধৰ্ম অৱলম্বন কৰিছে সেই ধৰ্মৰ গুৰি ধৰোঁতাজনক কিমান দূৰ জানিছে সেইটো এটা জানিবলগীয়া কথা। আৰু দ্বিতীয় কথা হৈছে তেওঁবিলাকে যিটো ধৰ্মক ধৰি আছে সেই ধৰ্মৰ বিষয়ে কিমান দূৰ তেওঁবিলাকে জানে, আৰু ধৰ্মই ড'জ এণ্ড ড'নছ বা নীতি শিক্ষা শিকাব, কিন্তু যেতিয়া আমি প্ৰভু যীশুখ্ৰীষ্টৰ কথা কওঁ ধৰ্মতকৈ বহুত ওপৰত, প্ৰভু যীশুখ্ৰীষ্ট আমাৰ এজনা গুৰু যিজনাক আমি জানো তেওঁ কেনেকুৱা আছিলে, তেওঁ কি কৰিছিলে, তেওঁ কি ভাল পাইছে কি বেয়া পাইছে, এই সকলো কথা যেতিয়া আমি জানো আমি আমাৰ যুৱ প্ৰজন্মক সেই কথাটো যেতিয়া শিকাম তেতিয়া সেই যুৱ প্ৰজন্মই উচিত ৰাস্তাত যাব আৰু জীৱনৰ বিষয়ে মানে তেওঁবিলাকে জ্ঞাত হ'ব। আৰু সেইকাৰণে আজিও মই কওঁ যে শিক্ষা, বিজ্ঞান, প্ৰযুক্তিবিদ্যা উপস্থিত থাকিলেও যেতিয়ালৈকে এজন মানুহে জানিবলগীয়া গুৰুজনক উচিত ৰূপে নাজানে, সঠিক গুৰুজনক নধৰে, তেতিয়াহ'লে যুৱ প্ৰজন্ম কোনো শক্তি নাই তেওঁবিলাকক মানে উচিত পথত ৰাখিব পাৰিব। থেংক ইউ। ই শুক্ৰবাৰ চানলি প্ৰি তিনিং লাগে খুব পেনে ঈশ্বৰ নিকৃবান যি মংনি যুগ টাঙাম তোৱা আৰু অনঙি যুগেদি নি মাৰাবনি জীৱনাই যিগেনা মাছ নিগিনি চুলপাংনি আহাৰ পেনিমচা ধৰং মানো আৰু বেবাং মারাবদন আতাং আতাং জুতি কল্লি কচারা ভাষণ দংসা আতাং আতাং জুতি দেবান বেবাকে নিংমান অগ্রম পাঙাইমান ইগেনা গৌরব গাছাইতা ঈশ্বর আইসাইমান পাঙ উনগমান খুব ঈশ্বর না ধন্যবাদ লওয়া আর তিনিং বানতে ক্রে মারাবদা ইবে গসফুয়ে অবশ্যই আতাং আতাং হাদামাই হলে তক্রেন ইং কক্রাঝার ধুবুরি আর ওয়েস্ট বেঙ্গলাই কুয়ং আপনি জুতি আর আলে কাছত বেবা কন্দাপামতা, কিন্তু এবার দুঃখ নিগিনি অবস্থা নি যে ওদালগুড়ি ডিস্ট্রিক্টে আং ঠিক পাংতা আর এবার খুব চেষ্টা গেছেটা ওনার নি আপনি যদিও কালচার নি দাপাঙিগমন আর উন্নতি গাছাইগমন নিটি ওগনা জেপাং মানে নি ঈশ্বর নয় সেহেবমন নি ওগনা গুদুঙিগমন নি চেষ্টা গেছিটা। আমি যা 20 তারিখ সন্ধ্যার আমাৰ জিলা ভাৰতীয় কৃষ্ণ সভাৰ শ্ৰেষ্ঠম অধিৱেশন উদযাপন কৰিবলৈ সক্ষম হৈছোঁ ঈশ্বৰৰ আশীৰ্বাদ আৰু অনুগ্ৰহৰ কাৰণে। আৰু আজি সন্ধিয়া সেই কাৰ্যসূচী আমাৰ আছে আৰু সেই কাৰ্যসূচীলৈকে আমাৰ সকলো ঈশ্বৰ বাক্যৰ যোগেদি আমাৰ ৰাভা ভাৱতীছ কৃষ্ণ সভাৰ বিষয় ৰূপীয়াৰ লগতে বিশ্বাসীসকল আৰু লগতে ওচৰে পাজে থকা আমাৰ বৰ ভাৱতীছ কনভেনশ্যনৰ বিশ্বাসীসকল আমি একেলগে ঈশ্বৰক সেৱা কৰিছোঁ, ঈশ্বৰৰ আশীৰ্বাদ আমি ল'বলৈ সক্ষম হৈছোঁ আৰু আহি থকা দিনবোৰতো তেনেকৈ ঈশ্বৰৰ আমি গৌৰৱ কৰিম, প্ৰশংসা কৰিম আৰু লগতে আমাৰ যিটো নেকি ঈশ্বৰৰ বাক্য জীৱন, এই জীৱনৰ ৰাস্তাত আমি চলিবলৈ আমি আগবাঢ়ি গৈ থাকিম। আমাৰ ক'বলগীয়া যথেষ্টই আছে। আমি জানো যে গোটেই বিশ্বত যীশুখ্ৰীষ্টৰ যিটো প্ৰভাৱ
বা খ্রিস্টীয় যে পরিত্রাণ বিয়পি আছে, কিন্তু শেহতীয়াভাবে রাভা জাতির মাজত ইয়ার প্রভাবটি পড়ছে। আর আমি দেখি বিভিন্ন জাতিবিলাকে যখন জাতি যিশুক পাইছে তেওঁলোকের জাতিগত বহুত উন্নতি আমি দেখলে পাইছো। এই গারোয়ে হোক, মিজোয়ে হোক, নাগায় হোক, আনকি আমার এই ওদালগুড়ি এরিয়ার বড়োসকলে হোক, আমি দেখলে পাইছো যিশুখ্রিস্ট গ্রহণ করার জাতি সংস্কৃতিভাবে বহুত চহকী হয়েছে। গতি আমি আশা করো আমার এই রাভা জাতীয় ঈশ্বরক লয়, ঈশ্বরের আশীর্বাদ লয় সেই চহকী জাতির একটা অংশীদার হব। আর আমি ঈশ্বরক ধন্যবাদ দিছো দরঙত বা আমার ওদালগুড়ি প্রায় রাভা জাতির মানে ড্রেস পাতি নাইকিয়া হয়ে গেছিলেন। আমি প্রথম খ্রিস্ট গ্রহণ করার পিছত কোকরাঝার ধুবুরি আদির লগত যোগাযোগ করে আমার এই ড্রেস পাতিবিল আমি আনবলে সক্ষম হয়েছো। আর এটা আমার যান খ্রিস্ট গ্রহণ করা গাঁওবিল আছে আমি মন্ডলী বলে কো সকলে তারমানে বৃদ্ধা ডেকা লড়া ছালিয়ে এটা ড্রেস করে আমি ঈশ্বরক ধন্যবাদ দিছো। আর অধিক অধিকে আমি ঈশ্বরের লগতে আমার জাতিটা যেন রক্ষা পায়, আমার জাতির সংস্কৃতি যেন রক্ষা পায়, আমার ড্রেস পাতি যেন রক্ষা পায়, ভাষা যেন রক্ষা পায়, তার কারণে আমি আপ্রাণ চেষ্টা করে আছো। বর্তমান যে অধিবেশন আজি সমাপ্ত, সেই সমাপ্ত হওয়ালেকে কেজনমান প্রতিনিধি বা কেজনমান ঈশ্বর বিশ্বাসে অংশগ্রহণ করেছে। আমার ইয়াত মানে রাভা এসোসিয়েশনের অন্তর্গত প্রায় 850 মানুষ আছে, কিন্তু তার লগত বিভিন্ন দূর দূরণির পর আহিছে। প্রায় আমি আজি বড়য়ে রাভায় সংযোগ হয় প্রায় 4000 মান মানুষ আমি গেদারি হয়েছো। আর আমি জনাত কোকরাঝার ধুবুরী এরিয়াত রাভাসকলে যথেষ্ট মানুষ যিশুক গ্রহণ।